MMLSAY পোৰ্টেলত DDৰ অনুমোদন অৰ্থাৎ এপ্ৰুভেল হোৱাৰ পিছত আপুনি কেনেকৈ আপোনাৰ চিকিৎসাৰ বিল অথবা মেডিকেল ৰিইম্বাৰ্সমেন্ট ক্লেইম পঞ্জীয়ন কৰিব। ক্লেইম এটা পঞ্জীয়ন কৰাৰ আগতে আপুনি MMLSAY ৰ হোম পেজত FAQ টেবত ক্লিক কৰি ক্লেইম ৰেজিষ্ট্ৰেচন সম্বন্ধীয় যাৱতীয় তথ্যসমূহ বিশদভাৱে জানি লওক। MMLSAY পোৰ্টেলত বেনিফিচিয়াৰী লগইন নাইবা ৰেজিষ্ট্ৰেচনত ক্লিক কৰক। যদিহে আপুনি এমপ্লয়ী হয় তেনেহলে এমপ্লয়ী বটনটো ক্লিক কৰি পেন, পিপেন অথবা GPF-ৰ যিকোনো এটা নম্বৰ অন্তৰ্ভুক্ত কৰিলে আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰত এটা OTP আহিব। OTP দিয়াৰ লগে লগে হোম পেজত আপোনাৰ প্ৰফাইলটো দেখা পাব। আপোনাৰ ক্লেইম ৰেজিষ্ট্ৰেচন কৰিবলৈ হোম পেজত থকা ৰিইম্বাৰ্সমেন্ট টেবত ক্লিক কৰক। তাৰ পিছত সাবমিট নিউ ক্লেইমত ক্লিক কৰক। পেশেন্ট নেম অপচনত গৈ চিকিৎসা গ্ৰহণ কৰা ব্যক্তিজনৰ নাম সিলেক্ট কৰক। অন্যান্য যাৱতীয় তথ্যসমূহ যেনে ডেট অফ এডমিশন, নেম অফ হস্পিটেল, হস্পিটেল ষ্টেট ইত্যাদি অন্তৰ্ভুক্ত কৰি সেভ বটনত ক্লিক কৰক। সেভ কৰাৰ পিছত আপোনাৰ ক্লেইম সম্বন্ধীয় সকলো আৱশ্যকীয় তথ্য যেনে ৰেকমেণ্ডেশ্যন অফ অথৰাইজড মেডিকেল এটেণ্ডেণ্ট, essentiality certificate, one bed photo in the hospital, hospital bills, discharge summary ইত্যাদি সমূহ PDF নাইবা JPG টাইপ অফ ফাইল অপচনত গৈ আপলোড কৰক। যাৱতীয় তথ্যসমূহ আপলোড কৰাৰ পিছত আপুনি ৰিকুৱেষ্ট ফৰ এপ্ৰুভেল বটনত ক্লিক কৰি আপোনাৰ ক্লেইমটো ৰেজিষ্টাৰ কৰিব পাৰিব। আপলোড কৰিবলগীয়া তথ্যসমূহৰ সবিশেষ আপুনি FAQত চাব পাৰে। ক্লেইম ৰেজিষ্টাৰ হোৱাৰ লগে লগে ক্লেইম নম্বৰ জেনেৰেট হৈ আপোনাৰ ক্লেইমৰ ষ্টেটাছ দেখা পাব। মন কৰিব, যদিহে আপোনাৰ ক্লেইম ৰেজিষ্টাৰ কৰোঁতে কিবা ভুল হয় তেনেহলে আপুনি ডিলিট ক্লেইম ক্লিক কৰি পুনৰ ক্লেইমটো ৰেজিষ্টাৰ কৰক।